नमस्कार पी आई अपडेट लै पुनर स्वागत जनाय स्टुडियोत मई जनक दास आज विश्व एड्स दिवस समग्र विश्वर लगते राज्य तो पालन करा हुई से विश्व एड्स दिवस दिवस उपलक्षे बंगागांव जिलार अभयापुरी अभयापुरी महाविद्यालय राष्ट्रीय सेवा योजना गुट और यूनाइटेड बाइकार्स क्लाब आसाम सहयोग सजागतमूलक बैक रेली उलिवा है। यह सजागतमूलक रेली फ्लेग अफ कर शुभारम्भ कर अभयापुरी महाविद्यालय अध्यक्ष डॉ सदानंद नाथे। आज विश्व एड्स दिवस समग्र विश्व राज्य तो पालन करा हुई से विश्व एड्स दिवस दिवस उपलक्षे बंगागांव जिलार अभयापुरी अभयापुरी महाविद्यालय राष्ट्रीय सेवा योजना गुट और यूनाइटेड बाइकार्स क्लाब आसाम सहयोग सजागतमूलक बैक रेली उलिवा है। सजागतमूलक रेली फ्लेग अफ कर शुभारम्भ कर अभयापुरी महाविद्यालय अध्यक्ष डॉ सदानंद नाथे। আনহাতে রাজ্যের বিভিন্ন প্রান্তর গোলাঘাট জেলাতো এইডস দিবসের কার্যসূচী। গোলাঘাট শহীদ কুশল কুঁয়ার অসামরিক চিকিৎসালয়ের উদ্যোগত কেবাটাও এইডস সংগঠনের সহযোগত সজাগতা সমদলীয় এনসি ক্যাডেট গোলাঘাট জেলা কুশর বিষয়া নারায়ণে অংশগ্রহণ করা এই চিকিৎসা নার্সেও অংশগ্রহণ করে। গোলাঘাট জেলাতো এনেদরে বিশ্ব এইডস দিবস পালন করা হয়েছে। শহীদ কুশল কুঁয়ার অসামরিক চিকিৎসালয়ের উদ্যোগত কেবাটাও এইডস সংগঠনের সহযোগত সজাগতামূলক সমদল উলিওয়া হয়। এই বিশাল সমদলত এনসিসি ক্যাডেট গোলাঘাট জেলা আইন কোষের বিষয়া নারায়ণ কুড়ির লগতে চিকিৎসক নার্সেও অংশগ্রহণ করে। বিশ্ব এইডস দিবস আমি উদযাপন করবলে ওলাইছো গোলাঘাট সিভিল হসপিটাল আর ব্লাড ব্যাঙ্ক আর ডিস্ট্রিক্ট এইডস কন্ট্রোল অফিস আর আমার লিগেল সেল অথরিটির সৌজন্যত নাগর এসাক্সর মানে সহযোগিতাত এই দিবসটো এক তারিখে ডিসেম্বর আমি সদায় উদযাপন করে আছো গোটে বিশ্ব জুড়ি এই দিবসটো পালন করা হয়েছে। আর এইবার থিম হয়েছে বিশ্ব একতা দায়িত্ব সমভাগিতা। থিম অফ দ্য ওয়ার্ল্ড এইডস ডে টো হয়েছে গ্লোবাল সলিডারিটি শেয়ার্ড রেসপন্সিবিলিটি। ইয়ার উদ্দেশ্য হয়েছে যে আমি এইচ আই ভি যেটা ভাইরাস সেই ভাইরাসের বিরুদ্ধে আমি যুঁজ দিব লাগে আর যখন এইডস রোগত ভুক্তভোগী আছে তেওঁলোকক আমি সহযোগিতার হাত আগবহাব লাগে আর তেওঁলোকৰ লগত আমি সমভাগী হব লাগে তেওঁলোকৰ স্বাস্থ্যৰ ক্ষেত্রত আর বিভিন্ন মানে তেওঁলোকৰ অসুবিধার ক্ষেত্রত আমি সহযোগিতার হাত আগবহাব লাগে। এইটোৱে হৈছে আজি বিশ্ব এইডস দিবসের উদ্দেশ্য। আজি কার্যসূচী কি কি আছে? আজি আছে আমার এতিয়া সজাগতা সমদল, আমার এনসিসি, আমার এনজিও দুটার রন্ধিয়া আর কৃপা ফাউন্ডেশন, আমার নার্সিং স্টুডেন্টস আর এস কে কে সিভিল হসপিটালের কর্মচারী বৃন্দর সৈতে। ইয়ার পাছত আমার এখনই সভা আয়োজিত করা হয়েছে সিভিল হসপিটালের প্রাঙ্গণত। আর ইয়ার পাছত আমার একটা বাটর নাট হব আর ইয়ার পাছত আর আমার লিগেল সেল অথরিটির দ্বারা তেওঁলোকৰ কিছুমান রেশন বিতরণ করা মানে কার্যসূচী আছে।
कार्यसूची एड्स रोगी वितरण कर धन्यवाद जी विश्व एड्स दिवस आम उद्यापन राज्य आन आन प्रान दक्षिण खालमरा मानकासर जिलारो व्यतिक्रम नहय दक्षिण खालमरा मानकासर जिला सदर हाटशिंगीमारीत विश्व एड्स दिवस कार्यसूची पालन करा हाटशिंगीमारी जिला स्वास्थ्य और परियाल कल्याण विभाग कार्यालय अनुष्ठित हय ए दिवस कार्यसूची जिला सदर स्वास्थ्य और चिकित्सा विभाग स्तर कर्मरत भूया कर्मचार केंबाटाओ गांव पंचायत जनप्रतिनिधि उपस्थित विशाल सजागतमूलक समारोह उलिया हय আন প্ৰান্তৰ দৰে ব্যতিক্ৰম নহয় দক্ষিণ খালমৰা মানকাছৰ জিলা জিলাখনৰ সদৰ হাটশিঙিমাৰীটো বিশ্বৰ এইডছ দিৱস কাৰ্যসূচী পালন কৰা হৈছে হাটশিঙিমাৰী জিলা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ কাৰ্যালয়ত অনুষ্ঠিত হয় দিৱসৰ কাৰ্যসূচী জিলাখনৰ স্বাস্থ্য আৰু চিকিৎসা বিভাগৰ বিভিন্ন স্তৰত কৰ্মৰত বিষয়া কৰ্মচাৰীৰ লগতে কেইবাটাও গাঁও পঞ্চায়তৰ জনপ্ৰতিনিধিৰ উপস্থিতিত বিশাল সজাগতামূলক সমদলি লোৱা হয় এনেদৰে সমগ্ৰ ৰাজ্যজুৰি পালন কৰা হৈছে বিশ্ব এইডছ দিৱস নিৰক্ষ আৰু নিৰক্ষ তথা অশিক্ষিত লোকসকলক সজাগতা সৃষ্টি কৰিবৰ বাবে এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইডছ দিৱস পালন কৰা হৈছে আৰু জনসাধাৰণক সজাগতা কৰাৰ উদ্দেশ্যে এনেদৰে বিশাল সমদল বাহিৰ কৰা হৈছে আৰু য'ত অংশগ্ৰহণ কৰিছে শতাধিক ৰাইজে আমাৰ চাউচালমাৰা মানকাছৰ জিলা স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগৰ ফালৰ পৰা আয়োজিত বিশ্ব এইডছ দিৱস সম্পৰ্কে আমি উদযাপিত কৰোঁ ইয়াৰে আমাৰ মেইন যিটো শোভাযাত্ৰা ৰেলীৰ আয়োজন কৰা হয় আৰু ৰেলীৰ সমাপ্ত হোৱাৰ পিছতে আমি আমাৰ ইয়াৰে পি আৰ আই এন জি অ' আদাৰ্ছ মেম্বাৰ এন জি অ'ৰ মেম্বাৰসকল আৰু আমাৰ স্বাস্থ্যকৰ্মীসকলৰ বিষয়াসকলৰ লগতে বিভিন্ন ডিপাৰ্টমেণ্টৰ বিষয়াসকলৰ লগতে এটা আমি মিটিং আয়োজন কৰোঁ ইয়াতে এইডছ সম্পৰ্কে এইডছ বেমাৰৰ সম্পৰ্কে ডিটেইলছ আলোচনা অনুষ্ঠিত হয় যিহেতু আমাৰ এখন এটা পিছপৰা অঞ্চল আৰু ইয়াত দেখিবলৈ পোৱা যায় বহুত অশিক্ষিত মানুহ আছে এই অশিক্ষিত মানুহ বা পিছপৰা অঞ্চল হিচাপে যাতে মানে এইডছৰ পৰা সুৰক্ষিত হৈ থাকিব পাৰে আপোনালোকে কি আবেদন কৰাব তাৰ কাৰণে আমাৰ এইটো এৱাৰনেছ মিটিং যিটো আমি শোভাযাত্ৰাৰ জৰিয়তে আমি আমাৰ এইডছৰ যিটো বাৰ্তাখিনি আমি ৰাইজক মানে অৱগত কৰাৰ কাৰণে শোভাযাত্ৰা কাৰ্যসূচী আমি সম্পন্ন কৰিছোঁ আৰু এৱাৰনেছ মিটিঙত আমি ডিটেইলছ এৱাৰনেছ সম্পৰ্কে ডিছকাশ্যন কৰা হৈছে এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত কৰা হৈছে বিশ্বৰ এইডছ দিৱসৰ কাৰ্যসূচী আৰু এই বিশেষ খবৰটো দি ষ্টুডিঅ'ৰ পৰা মই জনক দেখে বিদায় লৈছোঁ পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব পি এ নিউজ ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে ধন্যবাদ